সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ ৰাজশ্ৰীৰ চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু এতিয়া আহি আছে শাৰদীয় দুৰ্গোৎসৱ অৰ্থাৎ দুৰ্গা পূজা, আৰু সকলোলৈকে পূজাৰো বহুত বহুত শুভেচ্ছা জনালোঁ। সকলোৰে যাতে দিনবোৰ সুন্দৰকৈ পাৰ হয় আৰু পূজাৰ সময়ত সকলোৱে মিঠা খাবলৈ মন যায়, আজি মই সেয়ে ভাবিলোঁ আজি আপোনালোকৰ ওচৰত মই নাৰিকলৰে আৰু চুজিৰে বনোৱা এবিধ ৰেচিপি, এয়া তাৰ কাৰণে মই লৈ লৈছোঁ চুজি লৈছোঁ আৰু লগতে চেনি এবাটি লৈছোঁ আৰু নাৰিকল লৈছোঁ এটা। তাৰে মই কোলা অংশখিনি এৰুৱাই সৰু সৰুকৈ কাটি লৈছোঁ আৰু নাৰিকলখিনি এতিয়া মই সৰু সৰুকৈ টুকুৰা টুকুৰি কৰি যিখিনি মই লৈ লৈছিলোঁ সেইখিনি এতিয়া মই মিক্সিৰ গ্ৰাইণ্ডাৰতে মই এইখিনি ৰুকি ল'ম। আৰু সেইখিনি ৰুকি লোৱা সময়তেই মই এতিয়া এইফালে এখন কেৰাহী পাতি দিছোঁ গেছতে, আৰু মই চুজিখিনি কেঁচা গুণটো যোৱালৈকে মই ধুনীয়াকৈ ভাজি থাকিম। আৰু চুজিৰ লগত যিটো নাৰিকল দি মিলাই মই আজি নাৰিকলৰ লাডু বনাম, তাতে মই আজি কোনো কৃত্ৰিম ৰং ব্যৱহাৰ নকৰোঁ, অৰ্থাৎ মই কোনো ফুড কালাৰ নিদিওঁ। মই তাতে দিম খালি আজি অলপমান বেলেগ ধৰণৰে এটা বস্তু। গতিকে এয়া চাওকচোন, মোৰ নাৰিকলখিনিও ৰুকি লোৱা হৈয়েই গৈছে, লগতে মই চেনি যিখিনি থৈছিলোঁ সেইখিনিও মই নাৰিকল ৰোকাৰ লগত একেলগে মিক্স কৰি লৈ আছোঁ। এয়া এইখিনিও মিলাই লৈছোঁ ভজাৰ আগতে। আৰু এতিয়া নাৰিকলত যিটো মই কালাৰ কৰিম তাৰ কাৰণে মই এয়া লৈ লৈছোঁ বিট। বিট সকলোৱে জানেই আৰু এইখিনি সময়ত বিট আকৌ ওলাইছেই। এইটো অৱশ্যে মই আগতেই ভিডিঅ' কৰা, মই যোৱা এয়া বিহুতেই মই কৰিছিলোঁ, মোৰ ভিডিঅ'টো দিয়া হোৱা নাছিলে। গতিকে এতিয়া ভাবিলোঁ এতিয়া আকৌ আহিয়ে আছে পূজা, গতিকে মই মোৰ ভিডিঅ'টো আকৌ এবাৰ দিওঁ বুলি এতিয়া ভাবিলোঁ। আৰু লগতে এতিয়া যিহেতু বজাৰত বিট ওলাইছেই, উপলব্ধ হ'বই সহজেই, গতিকে আপোনালোকেও কোনো ফুড কালাৰ ব্যৱহাৰ নকৰাকৈ এনেকুৱা বিটয়ে দিওঁ নাৰিকলৰ লগত মিক্স কৰি আপুনি ধুনীয়াকৈ নাৰিকলৰ লাড়ুখিনি কৰি ল'ব পাৰে বিটৰ কালাৰেদি, খুব সুন্দৰ লাগে। এয়া চাওকচোন, মই বিটখিনিও অকণমান নাৰিকল ৰোকাৰ লগতে মিহলাই কৰি একেলগে আকৌ নাৰিকলখিনিৰ লগত মিলাই লৈছোঁ। আৰু এতিয়া মই এইখিনি যিখিনি মোৰ নাৰিকলৰ গুড়ি আৰু চেনিগুড়ি মিহলালোঁ আৰু লগতে যিখিনি বিটৰ লগতে অকণমান নাৰিকল মিলাই ৰংটো দি ল'লোঁ, এতিয়া আকৌ মই এইখিনি চেনিৰ লগত মিহলোৱা হৈয়ে আছে। এতিয়া মই লাড়ুৰ কাৰণে, যেনেকৈ আমি নাৰিকলৰ লাড়ুৰ কাৰণে আমি নাৰিকলখিনি চেনিৰ লগত মিহলাই ভাজোঁ, এতিয়া ময়ো আকৌ তাৰ লগতে বিটৰ ৰং মিহলাই এতিয়া ধুনীয়াকৈ কেৰাহীত এতিয়া মই ভাজিবলৈ লৈছোঁ। এয়া চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে বিটৰ কালাৰটো এদি, আৰু দেখিবলৈ বহুত ভালো লাগে। আৰু এনেকৈ পূজাৰ সময়তে হওক বা বিহুৰ সময়তে হওক, আপুনি কোনো কৃত্ৰিম ৰং ব্যৱহাৰ নকৰাকৈ আপুনিও এনেকৈ সুন্দৰভাৱে লাড়ু তৈয়াৰ কৰি আপুনি নিজেও খাব পাৰে, আলহীকো দিব পাৰে। এয়া মই আকৌ এনেকৈ ধুনীয়াকৈ কম জুইত, একেবাৰে জুই ল' ফ্লেমতে লৈছোঁ আৰু ধুনীয়াকৈ লৰাই লৰাই ভাজি আছোঁ। নাৰিকলৰ লাড়ু সকলোৱে কৰিব জানেই, তথাপিতো মইনো কেনেকৈ কৰিলোঁ বিটৰ কালাৰ দি, আজি মই তাকে আপোনালোকৰ আগত লৈ আহিছোঁ মোৰ ভিডিঅ'টোৰ দ্বাৰা। আৰু এতিয়া গুণটো ধুনীয়া হ'বৰ কাৰণে মই অকণমান কেইটামান ইলাচি খুন্দি লৈছিলোঁ, আৰু ইলাচিৰে চাৰি পাঁচটা ইলাচি গুড়িখিনি মই এতিয়া দি আকৌ মই ভাজি আছোঁ। এয়া মই অকণমান হাতেদি চাইছোঁ নমাব পৰা হৈছেনে নাই, আঠা আঠা ভাৱটো আহিছে, তথাপিতো আৰু অকণমান সময় মই জুইত আৰু অকণমান সময় ভাজিছোঁ। এয়া মই এতিয়া ধুনীয়াকৈ ভাজি আছোঁ আৰু মোৰ নাৰিকলৰ ভজাখিনি মোৰ হৈছেই নমাব পৰা। এয়া এতিয়া মই ধুনীয়াকৈ মোৰ ভজা হৈয়েই গ'ল, আৰু এতিয়া এইখিনি মই এটা ছাইডলৈ লৈ মই এইখিনি কেৰাহীতে গেছটো অফো কৰিলোঁ আৰু মই নমাই লৈছোঁ। আৰু এতিয়া মই যিখিনি নাৰিকল ৰোকাৰ লগত বিটৰ কালাৰ দি মই তৈয়াৰ কৰিছিলোঁ তাতে মই এতিয়া অলপমানকৈ চুজি মিহলাই লৈছোঁ। অৱশ্যে আপুনি ডাইৰেক্ট কৰিও কৰিব পাৰিলেহেঁতেন ৰঙত ৰঙা ৰঙেদি
যিটো কালাৰ হৈছে, কিন্তু মই অকণমান নাৰিকলৰ লাডুত মই অকণমান চুজি দিলে মই ভাল পাওঁ খাই, আৰু আমিও ঘৰতো ভাল পাওঁ। সেইকাৰণে মই অকণমান তাতে যিখিনি মই চুজি কেঁচা গুণটো যোৱালৈকে মই ভাজি ৰাখি দিছিলোঁ, তাৰে চুজি অলপ অলপ মিহলাই এতিয়া মই ধুনীয়াকৈ হাতৰ সহায়ত এতিয়া গৰমে গৰমে লাডুখিনি কৰি আছোঁ। এয়া দেখিছেই আপোনালোকে, এয়া চাওকচোন, মই এনেকৈ অলপ অলপ গৰম হৈ থাকোঁতেই লাডুখিনি কৰিব লাগিব। আৰু যদি আপোনাৰ হাতত বেছি গৰমো লাগে, আপুনি এটা বাতিত অকণমান গাখীৰ অকণমান লৈও ল'ব পাৰে। এয়া মই গাখীৰখিনি ইয়াত দেখুওৱা নহ'লে, এয়া চাওকচোন মোৰ গোটেইখিনি এতিয়া তৎক্ষণাতেই, এয়া মই চুজি দিছোঁ কাৰণে মই খুব খৰকৈ কৰিছোঁ, আৰু অকণ মই দেখুৱাইছোঁ যাতে মোৰ ভিডিঅ'টো বেছি দীঘলীয়া নহয়। আৰু যদি আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এয়া চাওকচোন মোৰ একেবাৰে তৈয়াৰ হৈয়ে গ'ল, বিতৰ ৰঙেদি ৰং কৰা নাৰিকলৰ লাডু একেবাৰে খাব পৰাকৈ ৰেডি হৈয়ে গৈছে। লগতে সকলোৱে পূজাত ভালে কুশলে থাকক এই কামনা কৰি আজিলৈ সামৰিছোঁ।